হেল্ল' এভৰি ওৱান আল্লাম আলাইকম পেইণ্টিঙ অফ পাৰ্বিন চেনেললৈ আপোনালোকক আৰু এবাৰ স্বাগতম জনাইছোঁ আপোনালোকে নিশ্চয় ভালে আছে আল্লাহ ৰহমতত আমিও বহুত ভালে আছোঁ তো আজি মই আপোনালোকক পেইণ্টিং কৰাৰ আগতে কেনেদৰে মই ফুলবিলাক আঁকি লওঁ কাপোৰত সেইটো আজি কৰি দেখুৱাম এতিয়া ইয়াতে মই এটা বগা কালাৰৰ গাৰুৰ কভাৰ লৈছোঁ আৰু ফুলটো মই প্ৰথমে কাগজত আঁকি লৈছোঁ তাৰপিছত এইটো মই কাগজটোৰ ভিতৰত সোমাই দিছোঁ ফুলটো এতিয়াই সম্পূৰ্ণ দেখা পোৱা গৈছে আপোনালোকেও দেখিবলৈ পাইছে ফুলটো স্পষ্ট দেখা গৈছে কাৰণ এইটো বগা কাপোৰ বগা কাপোৰত ফুলবিলাক দেখাই পায় ইয়াতে মই এটা এডাল কাঠ পেঞ্চিল লৈছোঁ কাঠ পেঞ্চিলডালেৰে এতিয়া মই ওপৰে ওপৰে আঁকি গৈ আছোঁ একেবাৰে সহজ এতিয়া ফুলটোও প্ৰথমতে কাগজত আঁকি লৈছোঁ যিহেতু মই এতিয়া প্লু কভাৰ দুটা বনাম গতিকে মোৰ ফুলবিলাক ছেম হ'ব লাগিব এতিয়া মই যদি ইয়াতে বেলেগ বেলেগ হাতেদি যদি মই কৰোঁ তেনেহ'লে বেলেগ হ'ব দেখিবলৈ সেইকাৰণে মই কাগজত প্ৰথমে ড্ৰ কৰি লৈছোঁ কিছুমানে ফ্ৰী হেণ্ডতো কৰে কিন্তু ফ্ৰী হেণ্ডত কৰিলে কি হয় মানে ফুল অলপ বেলেগ হোৱাৰ চাঞ্চ থাকে যিহেতু মই এইটো পিলু কভাৰত কৰিছোঁ পিলু কভাৰ যিহেতু যোৰাজোৰা হয় সেইকাৰণে ইয়াত মই কাগজত আঁকি লৈছোঁ আঁকি লোৱাটোৱেই ভাল আপোনালোকেও তেনেকুৱাই কৰিব এতিয়া মই এটা এটাকৈ ফুল ওপৰত দি কাঠ পেঞ্চিলডালেৰে আঁকি আছোঁ ইয়াতে মই কাঠ পেঞ্চিলেই ব্যৱহাৰ কৰিছোঁ ইয়াত কলম ব্যৱহাৰ নকৰিব কাৰণ কলমৰ চিয়াঁহীবিলাক ডাঠ হয় আৰু কালাৰ কৰাৰ পিছত সেইবিলাক ভাহি উঠিব দেখাত বেয়া দেখা হ'ব কিন্তু কাঠ পেঞ্চিলেৰে আঁকিলে অলপো দেখা নাপায় কালাৰ কৰাৰ পিছত ত' সম্পূৰ্ণ ফুলটো মই আঁকি ল'ম এটা কথা ইয়াতে যেহেতু এই বগা কাপড় সে কারণে দেখা পাই গেছে কিন্তু এটা যদি কালারিং কাপড় হয় ডাট কালার কাপড় কিন্তু ফুলবিল দেখা না পায় স্পষ্টকে আপনার কার্বন ইউজ পারে যদি বগা কার্বন থাকে হলে ভাল হয় বগা কার্বন তো কালার করার পিছত দেখা না কিন্তু যদি ব্লু কালারের কার্বন হয় হলে অলপ দেখা মানে চান্স থাকে কিন্তু যদি অলপ পাতলকৈ মানে আঁকে ফুলটো তেতিয়াহ'লে বেছি এটা মানে অসুবিধা নহয় কালাৰটো কৰোঁতে অলপ বেছিকৈ কালাৰ কৰি দিলে মানে দেখা নাপায় আৰু দেই এনেকৈ সহজতে আপোনালোকে কৰি ল'ব পাৰে আৰু মোৰ ডিজাইনটোও থাকি গ'ল মই ফ্ৰীহেণ্ডত বেছি নকৰোঁ কিয়নো মই সিমান এটা ড্ৰয়িঙত পাৰ্গত নহয় দুই এটা কৰোঁ কিছুমান ফ্ৰক এইবিলাকত দুপিলো কভাৰত বেছিভাগ মই ডিজাইনবিলাক আঁকিয়েই লওঁ প্ৰথমে আৰু এই ডিজাইনবিলাক মই নিজেই আঁকিছোঁ কাৰোপৰা লোৱা নাই আপোনালোকে লাহে লাহে কৰিলে আহি যাব বস্তুটো যিসকলে নোৱাৰে নতুন নতুন শিকি আছে একো কচ একো অসুবিধা নহয় আৰু ইমান ভাল লাগে মানে আকাৰ পিছত বহুত ধুনীয়া লাগে আৰু ইয়াত মই ফেব্ৰিক কালাৰ ইউজ কৰিম ফেব্রিক কালার যদি আঁকিলে মানে বগা কাপড় ফুল আকিলে মানে বহুতই ধুনিয়া হয় ই ফুলটো আঁকা হৈ গ'ল ই অল্প খালি খালি আছে সেইকাৰণে মই কেইটামান ফুলৰ কুলি আঁকি আছো মানে ফুলটো দেখিবলৈ অলপ ভৰা ভৰা হব তলে ভাল দেখা হব ইয়াতে তিনিটামান পাতো আঁকি দিছো য পেইন্টিং করে ভাল পায় আঁকিব পড়ে এই ফুলটো আপনি চুড়িদার বা ফ্রক এলাকায় আঁকিব পাৰে বিছনা চাদৰ যিকোনো কোনো বস্তুত আঁকিলেও মানে ধুনিয়া হব মো পিলু কভারাতে আঁকিছ আরো কীটামান কলি মধ্যে দিয়েছি খালি খালি লাগিয়ে এতিয়া মোৰ আকাশ সম্পূৰ্ণ হৈ গ'ল আজিলৈ ইমানেই আল্লা হাফিজ চালাম